হয় পেৰিছ অলিম্পিকৰ বক্সিং ৰিঙত আজি কোৱাৰ্টাৰ ফাইনেলত খেলি কোৱাৰ্টাৰ ফাইনেল খেলিব অসম কন্যা লাভলীনা বৰগোহাঁই লাভলীনা বৰগোহাঁই চীনৰ প্ৰতিদ্বন্দ্বী লি কুৱেনৰ সৈতে তেওঁ প্ৰতিদ্বন্দ্বিতাত অৱনীত হ'ব আৰু লাভলীনা বৰগোহাঁই পিক কোৱাৰ্টাৰ ফাইনেলৰ দৰে কোৱাৰ্টাৰ ফাইনেলতো যাতে প্ৰতিদ্বন্দ্বীগৰাকীক পৰাস্ত কৰিব পাৰে তাৰ বাবে সকলোৱে শুভকামনা জনাইছে বিভিন্ন মন্দিৰ মছজিদত প্ৰাৰ্থনা জনাইছে অসমবাসীয়ে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ বৰ্ডিং খেলপথাৰত ইয়াতো খেলুৱৈসকলে লাভলীনা বৰগোহাঁইৰ প্ৰতি শুভেচ্ছা জ্ঞাপন কৰিছে লভলীনা বৰগোহাঁই যোৱা টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছিলে আৰু এইবাৰ যাতে সোণৰ পদক লাভ কৰি অসমবাসীক তথা ভাৰতবাসীক গৌৰৱান্বিত কৰিব পাৰে তাৰ বাবে সকলোৱে শুভেচ্ছা জনাইছে আৰু আজি বিয়লি হ'ব লগা খেলখনত চীনৰ প্ৰতিদ্বন্দ্বীক যাতে পৰাস্ত কৰিব পাৰে তাৰ বাবে সকলোৱে আশা কৰিছে মোৰ কাষত আছে এইসকল খেলুৱৈ আছে ন নতুন প্ৰজন্ম আৰু জ্যেষ্ঠ বহু ক্ৰীড়াবিদ আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব হয় আমি বহু প্ৰত্যাশিত দুহেজাৰ চৌব্বিছ চনৰ পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা বক্সিঙৰ সাত পঁয়সত্তৰ কেজি কেটেগৰীত লাভলীনা বৰাগোহাঁই আজি চীনৰ প্ৰতিদ্বন্দ্বীৰ লগত এখন মেচ আছে কোৱাৰ্টাৰ ফাইনেল আৰু এই কোৱাৰ্টাৰ ফাইনেলত আমি আশা কৰিছোঁ ভাৰত গৌৰৱ অসম গৌৰৱ লাভলীনা বৰাগোহাঁই চীনৰ প্ৰতিদ্বন্দ্বীক ধাৰাশাৰী কৰি আগন্তুক চেমি ফাইনেলত তেওঁ প্ৰৱেশ কৰিব আৰু ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ লগে লগে আমি ভাৰতৰ কাৰণে আমি এটা মেডেল পোৱাৰ আমাৰ সম্ভাৱনা প্ৰকট হৈ উঠিব আৰু সেয়েহে আমি শিৱসাগৰ ক্ৰীড়া প্ৰেমী লগতে সদৌ শিৱসাগৰ ক্ৰীড়া প্ৰেমী আৰু আমি যিসকল খেলুৱৈ আছোঁ আমি খেলি থাকোঁ খে ভাল খেল ভাল পাওঁ ক্ৰীড়াৰ লগত জড়িত সেয়ে আমি সকলো ফালৰ পৰাই আমাৰ লাভলীনা বৰগোহাঁইলৈ শুভকামনা শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে চীনৰ প্ৰতিদ্বন্দ্বীগৰাকীক ধাৰাসাৰি কৰি আগন্তুক ছেমি ফাইনেলত তেওঁ প্ৰৱেশ কৰি ভাৰতৰ হৈ গৌৰৱ অৰ্জন কৰিব বুলি ধন্যবাদ খেল চাবনে চাম চাম কি ক'ব এই মুহূৰ্তত হয় হয় এই ধৰণে তেওঁলোকে শুভেচ্ছা জনাইছে শিৱসাগৰৰ এইসকল খেলুৱৈ আছে ৰা কি ক'ব আজি খেল চাবনে হয় চাব লাগিব তেওঁলোকে যথেষ্ট শুভেচ্ছা থাকিলে তেওঁ নিশ্চয় এটা সুখবৰ আনিব বুলি হয় সুখবৰ আনিব বুলি আশাবাদী যিহেতু সকলোৱে অধিৰ আগ্ৰহে বাট চাই আছে আৰু বিয়লি সেই খেলখন উপভোগ কৰিব আৰু সকলোৱে এই মুহূৰ্তত আশা কৰিছে কামনা কৰিছে যাতে লভীন্দ্ৰ বৰগোহাঁই কোৱাৰ্টাৰ ফাইনেলত জয়ী হৈ ছেমি ফাইনেলত প্ৰৱেশ কৰে তাকেই সকলোৱে কামনা কৰিছে